বিনন্দীয়া প্রকৃতির অপূর্ব সৃষ্টি গছবৃক্ষত এতিয়া চৰাই কাকলি মানৱে প্ৰকৃতি ধ্বংস কৰাৰ বিপৰীতে অজান চৰাইয়ে সুৰক্ষিত স্থানত বাহ সাজি আশ্ৰয় লৈছে প্ৰকৃতিৰ বুকুত তাৰ ভিতৰত অন্যতম টকুৰা চৰাই কোনো কোনো ঠাইত এই চৰাইবিধক তাঁতি চৰাই বুলিও জনাজাত অসমৰ গ্ৰাম্য অঞ্চলত সততে দেখিবলৈ পোৱা এই চৰাইবিধে বিশেষকৈ তামোল গছ আৰু কুঁহিয়াৰ গছত সুন্দৰকৈ বাহ সাজি বসবাস কৰে বসন্তৰ আগমনৰ লগে লগে টকুৰা চৰাইয়ে নিজৰ জীৱন চক্ৰ বৰ্তাই ৰখাৰ উদ্দেশ্যে আৰম্ভ কৰে বাহ সজাৰ কাম মানুহৰ সংগৰ পৰা নিৰ্দিষ্ট দূৰত্বত বসতি কৰা চৰাইবিধৰ বাহ সজাৰ কলাকৌশল সঁচাকৈ আকৰ্ষণীয় সুন্দৰ কলাকৌশলেৰে নিজ সন্তানক সুৰক্ষিতভাৱে বাহত ৰাখি অপূৰ্ব নিদৰ্শন দাঙি ধৰিছে টকুৰা চৰাইয়ে যিকোনো প্ৰকৃতিপ্ৰেমীৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ উঠা টকুৰা চৰাই অসমৰ পক্ষীকুলৰ বাবে এক অপূৰ্ব সমাহাৰ পিছে আজিৰ দিনত ক্ৰমাৎ নোহোৱা হৈছে টকুৰা চৰাই যান্ত্ৰিকতাৰ এই পৃথিৱীখনত পৰিৱেশ প্ৰদূষণ নগৰ অঞ্চল বৃদ্ধি গছ গছনি হ্ৰাস আৰু কৃষিভূমিৰ পৰিমাণ হ্ৰাস পোৱাৰ বাবেই বিপন্ন হৈছে টকুৰা চৰাইৰ প্ৰজন্মৰ পিছত প্ৰজন্ম সফল কৃষক বগৰী খেতি কৰি সফল হ'বলৈ সক্ষম হৈছে দৰঙৰ খাৰুপেটীয়া খাকজানী গাঁৱৰ তিনি ভাতৃ ওমৰ আলী জেহেৰুল ইছলাম আৰু জবীৰ আলী 2013 চনৰ পৰা ডেৰ বিঘা মাটিত আৰম্ভ কৰিছিল বগৰী খেতি বৰ্তমান 65 বিঘা মাটিত তেওঁলোকে কৰি আছে বগৰী খেতি পঁয়ষষ্ঠি বিঘা ভূমিত তিনি ভাতৃয়ে কৰিছে বিভিন্ন প্ৰজাতিৰ বগৰী খেতি থাইলেণ্ড বাৱান অষ্ট্ৰেলিয়া কুৱেট ভিয়েটনাম চিৰিয়া জুজুবিকে ধৰি 9টাকৈ প্ৰজাতিৰ বগৰী খেতি কৰি আহিছে তিনিগৰাকী কৃষকে যথেষ্ট চাহিদা থকা বগৰী খেতি পাইকাৰী প্ৰতি কিলোত 30-50 টকা দৰত বিক্ৰী হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ব্যৱসায়ীসকলে ক্ৰয় কৰি লৈ যায় বগৰী বহিৰাজ্যলৈ ৰপ্তানি হয় খাৰুপেটীয়াৰ বগৰী দৈনিক 3 টন বগৰী বিক্ৰী হয় এইখন বগৰী বাগানৰ পৰা কৃষক ওমৰ আলীয়ে জানিবলৈ দিয়া মতে 65 বিঘা মাটিত 24-25 লাখ টকা খৰচ কৰি কৰা খেতিত প্ৰায় 2-3 গুণ লাভ কৰিবলৈ সক্ষম হৈছে এনে বগৰী খেতিটো আমি 2013ৰ পৰা আৰম্ভ কৰিছোঁ আমি এই 13ৰ আগতে তাৰমানে চব্জি খেতিয়ে কৰিছিলোঁ চব্জি খেতি কৰি কিনে যিখিনি তাৰমানে আমাৰ উৎপাদন হ'ব লাগে হিচাপত সেইখিনি উৎপাদন হয় কিন্তু হ'লে কি হ'ব মাৰ্কেটটো কেতিয়াবা বহুত ভাল কেতিয়াবা বহুত বেয়া মানে মূল পইচাখিনিও নাহে সেই হিচাপতে আমি চালোঁ যে বগৰী খেতিটো নতুনকৈ আহিল চাওঁ কেনেকুৱা সেই হিচাপত 1.5 বিঘা মাৰি প্ৰথম আৰম্ভ কৰোঁ 1.5 বিঘা মাটিৰ পৰা আৰম্ভ কৰি আজি এতিয়া তাৰমানে 13ৰ পৰা 1.5 বিঘা তাৰপিছত 5 বিঘা তাৰপিছত 8 বিঘা 18ত যায় 14 বিঘা হ'ল 19ত যায় 20 বিঘা হ'ল সেনেকৈয়ে যায় এখন টোটেল যায় 3জন ভাইককাই মিলাই 65 বিঘা মাটি খেতি কৰিছে আমাক যেতিয়া বগৰীটো হাৰ্ভেষ্টিং কৰা হয় তাৰ আগদিনাই আমাক অৰ্ডাৰ দিয়ে বাহিৰৰ পৰা অৰ্ডাৰ দি দিলে কালি মোৰ 3 টন লাগে দৈনিক 3 টন 4 টন 5 টন 2 টন মুঠতে আমি 10 কুইণ্টেলৰ তলত হাৰ্ভেষ্টিং নকৰোঁ এনে তাৰমানে আমাৰ যি 48 বিঘা খেতি কৰিছে এইখিনিত যিখিনি ফাইনেন্সিয়েলি খৰচ হৈছে 18 লাখৰ অলপ ওপৰতে গৈছে 70-80 হাজাৰমান গৈছে কিন্তু মোৰ নিজা বুলিতো খেতি তেনেকুৱা মাটি নাই মাত্ৰ নিজে 6 বিঘা মাটি বা এইখিনি লিজ আৰু বন্ধকত লোৱা খেতিটো এইখিনি খেতি খৰচ হিচাপ কৰিলে
আৰু টোটেল যে প্ৰায় 24-25 লাখ টকা খৰচ এটা হ'ব। কিন্তু আমাৰ এটা আশাবাদী তাৰমানে যিখিনি খৰচ হয় তাতকৈ দুইগুণ লাভ হয়। দৰঙৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। ৰঙালী বিহুটিলৈ বৰ বেছি দিন নাই। বহাগ বিহুৰ পূৰ্বে গামোচা তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে অসমীয়া শিপিনীসকল। বিহু চমু চাপি অহাৰ লগে লগে অসমীয়া গাঁওসমূহত তাঁতৰ শালত যেন ব্যস্ততাৰ অন্ত নাথাকে শিপিনীৰ। বিশ্বনাথ চাৰিআলিৰ গৰেহাগী গাঁৱটো এতিয়া কেৱল শুনিবলৈ পোৱা গৈছে মাকুৰ খিটখিটনি। গাঁওখনত কোনোবাই যদি তাঁত বাতি কৰি আছে, কোনোবাই আকৌ যতৰত মহুৰা ফুৰাইছে। তাঁতৰ শালত বহি আন কোনোবাই আকৌ বিহুলৈ বুলি বৈ আছে গামোচা। তাৰ মাজতে বিহু বুলি ক'লে গা 7-8 কৰা গাঁওখনৰ মহিলাসকলে বিহু জুৰি নাচি বাগি আনন্দ ফূৰ্তি কৰিছে। গৰেহাগী গাঁৱৰ ধৰণী আত্মসহায়ক গোটৰ মহিলাসকলৰ লগতে গাঁৱৰ প্ৰতি ঘৰতে এতিয়া তাঁতৰ শালত গামোচা বোৱাত ব্যস্ত হৈ পৰিছে মহিলাসকল। ডাঙৰ ফুলৰ গামোচা আৰু সৰু ফুলৰ গামোচাৰ লগতে পাত ফুলৰ গামোচাও তৈয়াৰ কৰি আছে মহিলাসকলে। এইবেলি ধৰণী আত্মসহায়ক গোটে 5,000 গামোচা বিহুৰ পূৰ্বে তৈয়াৰ কৰাৰ বাবে ব্যস্ত হৈ আছে। কেৱল গামোচাই নহয়, চেলেং চাদৰ, ৰুমাল, টঙালী চাদৰ, ৰঙা মেখেলা, বুটা বচা কলা মেখেলা আদি প্ৰস্তুত কৰে ধৰণী আত্মসহায়ক গোটৰ মহিলাসকলে। ঢুলীয়াৰ পৰা নাচনীলৈকে সকলোৰে বাবে প্ৰয়োজনীয় তাঁতৰ শালত সাধাৰণতে উৎপাদিত বস্ত্ৰ প্ৰস্তুত কৰিছে মহিলাসকলে। বিহুৰ পূৰ্বে বজাৰলৈ প্ৰেৰণ কৰা হ'ব উৎপাদিত এই সামগ্ৰীবোৰ। হয়, আচলতে চ'ত মাহ মানে হৈছে বহাগ বিহুক আদৰাৰ প্ৰস্তুতি। আৰু অসমীয়া গাঁওসমূহত এতিয়া ঢোল পেঁপাৰ মাতৰ লগতে দেখিবলৈ পোৱা গৈছে যে মাকুৰ খিটখিটনি শুনিবলৈ পোৱা গৈছে। আৰু অসমীয়া যিসকল শিপিনী আছে, শিপিনীসকলে এতিয়া বহাগ বিহুত বাবে গামোচা প্ৰস্তুত কৰাত এতিয়া ব্যস্ত হৈ পৰিছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ বিশ্বনাথ চাৰিআলিৰ গৰেহাগী গাঁৱত। আৰু মোৰ সহযোগী তপনে দৃশ্য দেখুৱাইছে এনেধৰণে এই গৰেহাগী গাঁৱৰ যিসকল মহিলা আছে, এই মহিলাসকলে দেখিবলৈ পোৱা গৈছে যে এই বিহুৰ বাবে তেওঁলোকে প্ৰস্তুতি চলাইছে। আচলতে গৰেহাগী গাঁৱৰ যি এই ধৰণী আত্মসহায়ক গোট, সেই ধৰণী আত্মসহায়ক গোটৰ এইসকল মহিলা, আৰু মহিলাসকলে আচলতে প্ৰতি বছৰে বিহুৰ পূৰ্বে এনেধৰণে যিসমূহ গামোচাই হওক বা আন আন বিহুৰ যিসমূহ সামগ্ৰী, সেই সামগ্ৰীসমূহ বজাৰলৈ আচলতে তেওঁলোকে লৈ যায়। আৰু ধৰণী আত্মসহায়ক গোটৰ বিষয়ববীয়া আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। পোনে পোনে আপোনালোকে বিহুৰ প্ৰস্তুতি চলাই আছে? নমস্কাৰ, আমাৰ গৰেহাগী গাঁৱৰ ধৰণী আত্মসহায়ক গোটৰ লগতে আমাৰ গৰেহাগী গাঁৱৰ প্ৰায়বিলাক শিপিনীয়ে, সকলো বুলি ক'লেও ভুল কোৱা নহ'ব, সকলো শিপিনীয়ে বৰ্তমান এতিয়া তাঁতৰ শালত ইমানদৰে ব্যস্ত হৈ পৰিছে যে তেওঁলোকৰ ঘৰৰ অন্যান্য কাম বনেই মানে বাদ দি দিছে। তেওঁলোকে আমাৰ এতিয়া ইয়াত গামোচা, ৰুমাল, চেলেং চাদৰ সকলোবিলাক প্ৰস্তুত কৰিছে। এয়া গামোচা মই এয়া হাতত লৈ আছোঁ, এয়া
আৰু এয়া শংকৰ সংঘৰ কাৰণে এয়া গামোচা আছে। আমাৰ শংকৰ সংঘত এনেকুৱা গামোচা মানুহে সাধাৰণতে লয়। আৰু লগতে আমাৰ এই বিশেষকৈ এই আত্মসহায়ক গোটৰ পৰা আমাৰ বিভিন্ন প্ৰান্তলৈ, এতিয়া অসমৰ বিভিন্ন প্ৰান্তলৈ, আৰু যিবিলাক এন জি অ' আছে এন জি অ'বিলাকেও আমাৰ ইয়াৰ পৰা এয়া গামোচা চেলেং চাদৰৰ পৰা আদি কৰি সকলো বস্তু সংগ্ৰহ কৰি নিয়ে। আৰু তেওঁলোকে এতিয়া বৰ্তমান বজাৰখন মানে দখল কৰিবলৈ প্ৰায় সক্ষম হৈছে বুলিয়েই ক'ব পাৰি। আৰু তেওঁলোকে নিজা প্ৰচেষ্টাৰে এয়া আৰম্ভণি কৰিছিলে 50,000 টকা মানে গোটৰ পৰা লৈ, তাৰে আৰম্ভ কৰি বৰ্তমান এই অৱস্থা পাইছেহি, আপোনালোকে দেখিছে। আৰু তেওঁলোকে নিজে মানে গামোচা, ৰুমাল আদি চেলেং চাদৰ, চাদৰ মেখেলা বিক্ৰী কৰি নিজেও মানে বজাৰখনো দখল কৰাৰ লগতে নিজেও অকণ মানে নিজৰ ওপৰত মানে নিৰ্ভৰশীল হ'বলৈ সক্ষম হৈছে। বিশ্বনাথৰ পৰা তুষাৰ হাজৰিকা, News18 অসম নৰ্থ ইষ্ট। মহিলাসকলৰ দক্ষতা বৃদ্ধিৰ বাবে সম্প্ৰতি চৰকাৰে কাম কৰি থকাৰ সময়তে শোণিতপুৰ জিলাৰ মিছামাৰীত অতি ভিতৰুৱা অঞ্চলত এটা স্বেচ্ছাসেৱী সংস্থাই স্বাৱলম্বিতাৰ বাবে বিভিন্ন ধৰণৰ দক্ষতা বৃদ্ধিৰ প্ৰশিক্ষণ দি নিদৰ্শন দাঙি ধৰিছে। মিছামাৰীৰ বান্দৰহাগিত বিগত 10 বছৰ ধৰি মহিলা সবলীকৰণৰ বাবে গ্ৰাম্য বিকাশ গণচেতনা সমাজ নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানে কাম কৰি অহাৰ এক উৎকৃষ্ট নিদৰ্শনে আশাৰ বতৰা কঢ়িয়াই আনিছে। মিছামাৰীৰ বান্দৰহাগি গাঁৱত গ্ৰাম্য বিকাশ নামৰ স্বেচ্ছাসেৱী অনুষ্ঠানে বিগত 10 বছৰ ধৰি মহিলা আৰু যুৱতীসকলৰ মাজত কাটিং, এম্ব্ৰইডাৰী, তাঁত বোৱা আদি অন্যান্য বিষয়ৰ প্ৰশিক্ষণ দি স্বাৱলম্বিতা হোৱাৰ পথ দেখুৱাইছে। আদিবাসী শিক্ষিত যুৱতীসকলৰ স্বাৱলম্বিতাৰ বাবে স্বেচ্ছাসেৱী অনুষ্ঠানটোৱে দেখুৱাইছে পথ। বিভিন্ন অঞ্চলটোৰ বহু শিক্ষিত যুৱতীয়ে স্বাৱলম্বী হোৱাৰ লগতে মহিলা সবলীকৰণৰ এক উৎকৃষ্ট নিদৰ্শন বুলি বিবেচিত হৈছে। চৰকাৰী সহায় সহযোগ অবিহনে এয়া স্বেচ্ছাসেৱী অনুষ্ঠানটোৱে মহিলা সবলীকৰণৰ ক্ষেত্ৰত বিগত 10 বছৰ ধৰি নিয়োজিত হৈ আহিছে। ইয়াত আমাৰ বিভিন্ন মানে আমাৰ দুটা ইয়াত উইভিং আৰু টেইলাৰিং আৰু এটা শিকোৱা হয়। ইয়াত তাঁতশাল শিকোৱা হয়, তাঁতশালত গামোচা বনোৱা শিকোৱা হয় আৰু চাদৰ বনোৱা শিকোৱা হয়। তো এইবিলাক দুটা গামোচা বনোৱা শিকোৱা হয়। তাৰপিছত আমি এই চিলাই চেণ্টাৰ যিটো আছে ছোৱালীবিলাক আহি কাটিং শিকি আছে এতিয়ালৈকে। আমাৰ ইয়াত মাহেকত আমি বেছি নলওঁ, আমাৰ ইয়াত মাহেকত এতিয়া 150 টকা নিম্নতম, আমাৰ এতিয়া 150 টকা প্ৰতি মাহত আৰু এডমিশ্যন ফিজ আমাৰ ইয়াত 200 টকাকৈ লোৱা হৈ আছে। আমাৰ উদ্দেশ্য হ'ল আমাৰ গাঁৱৰ পিছপৰা ছোৱালী যিখিনি আছে পিছপৰা এৰিয়াত কিছুমান এনে ক্লাছ 9-10 পঢ়ি পেলাই এনে পঢ়ি আছে, সেই ছোৱালীহঁত আহি ইয়াত কাটিং শিকি আছে আৰু শিকি পেলাই সিহঁতে কিবা এটা উপাৰ্জন কৰিব পাৰিছে, যেনিবা দোকান খুলিব পাৰিছে আৰু দোকান খুলি কাপোৰ চিলাই কৰি আৰু কিছুমান এনেকুৱা কাপোৰ চিলাই কৰি সিহঁতে উপাৰ্জন কৰিব পাৰি আছে। মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। সমাগত অসমীয়াৰ হেঁপাহৰ ৰঙালী বিহু, ইয়াকে কেন্দ্ৰ কৰি নগাঁও জিলাৰ ঠায়ে ঠায়ে আৰম্ভ হৈছে বিহু নৃত্য আৰু ঢোল বাদনৰ কৰ্মশালা। পুৰণি গুদামৰ চলচলি ১৯,০০০ ৰোগীক সংকটৰ সময়ত ৰক্তদান কৰি মানৱতাৰ অনন্য নিদৰ্শন দাঙি ধৰি চৰ্চালৈ আহিছে স্বেচ্ছাসেৱী সংগঠন টীম হিউমেনিটি। কোভিডকালীন সময়ত 140 গৰাকী ৰোগীক প্লাজমা দান কৰা টীম হিউমেনিটিয়ে এইবাৰ
হাতত লৈছে দেহদানৰ দৰে মহৎ কাৰ্যসূচী। 2015 চনৰ 23 নৱেম্বৰত গোলাঘাটৰ বৰপথাৰত এটোপাল ৰক্তৰে জীৱন এই শ্লোগানেৰে ভূমিষ্ঠ হোৱা স্বেচ্ছাসেৱী সংগঠন টীম হিউমেনিটিয়ে নিৰৱচ্ছিন্নভাৱে সেৱা আগবঢ়াই আহিছে আৰ্তজনৰ বাবে। সম্প্ৰতি প্ৰায় 74,000 সদস্যৰে এক সৰ্ববৃহৎ অনুষ্ঠান হিচাপে পৰিগণিত হৈছে টীম হিউমেনিটি। বিগত সময়ছোৱাত প্ৰায় 19,000ৰো অধিক ৰোগীক ৰক্তদান কৰি নতুন জীৱন দানৰ প্ৰয়াস কৰিছে সংগঠনটোৱে। ৰাজ্যৰ ভিন্ন প্ৰান্তত 70টাতকৈ অধিক স্থানত ৰক্তদান শিবিৰ আয়োজন কৰি ৰক্তৰ ভঁৰাল চহকী কৰাত আগভাগ লোৱা টীম হিউমেনিটিয়ে এইবাৰ হাতত লৈছে আন এক সুদূৰ প্ৰসাৰী চিন্তা। যোৰহাটৰ লগতে আন কেইবাখনো জিলাত টীম হিউমেনিটিয়ে গ্ৰহণ কৰিব অংগদান আৰু দেহদানৰ বৃহৎ কাৰ্যসূচী। চিকিৎসা বিজ্ঞানৰ সহায় হোৱাকৈ এই কাৰ্যসূচী হাতত লোৱা বুলি কৈ উঠি অহা প্ৰজন্মৰ সহযোগিতা কামনা কৰে সংগঠনটোৱে। 2015 চনৰ পৰা আজিলৈকে নিয়মীয়াভাৱে অসমৰ সৰ্বস্তৰ ৰক্তদাতাখিনিক সংগঠিত কৰাৰ প্ৰয়াস কৰি আহিছে। আমি এই বছৰসমূহত 19,000ৰ অধিক ৰোগীক প্ৰত্যক্ষভাৱে ৰক্তদান কৰিছোঁ তেওঁলোকৰ প্ৰয়োজনত, আৰু লগতে আমি প্ৰায় 70টাৰ অধিক ৰক্তদান শিবিৰ অনুষ্ঠিত কৰিছোঁ অসমৰ বিভিন্ন জিলাত। বিগত যি কোভিড ছিটুৱেশ্যন, এই সমস্যাটোত আমি সমস্যাৰ সময়ত আমি 140জন ৰোগীক আমাৰ সদস্যৰ জৰিয়তে প্লাজমা দানেৰে সহায় কৰিছিলোঁ, আৰু সেই সময়তো আমি প্ৰায় 27জন ৰোগীক অসমৰ বিভিন্ন চিকিৎসালয়ত চিকিৎসাধীন হৈ থকা সময়ত তেখেতসকলক আমি প্ৰত্যক্ষভাৱে ৰক্তদান কৰি সহায় কৰিছিলোঁ। জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে ৰক্তদানৰ দৰে মহৎ কাৰ্যসূচীলৈ আৰ্তজনক সহায় আগবঢ়োৱাৰ লগতে চিকিৎসা বিভাগকো বিশেষভাৱে সহযোগিতা আগবঢ়াই আহিছে। আৰু অনাগত দিনত আমি ৰক্তদানৰ লগতে অৰ্গেন ডনেশ্যন আৰু দেহদান, এই কাৰ্যসূচী আমি লক্ষ্য হিচাপে লৈছোঁ। অতি সোনকালেই যোৰহাটৰ লগতে অসমৰ কেইবাখনো জিলাত আমি দেহদান আৰু অংগদানৰ এটা ডাঙৰ অনুষ্ঠান কৰিবলৈ গৈ আছোঁ। আশা প্ৰকাশ কৰিছোঁ টীম হিউমেনিটিৰ জৰিয়তে বৰ্তমানৰ চিকিৎসা বিজ্ঞানৰ ক্ষেত্ৰখনত উঠি অহা যুৱ প্ৰজন্মই সহায় কৰিব পাৰিব, সেই আশাৰে আমাৰ এই কাৰ্যসূচীবিলাক অব্যাহত থাকিব। তিয়কৰ পৰা দিগন্ত হাজৰিকা, News18 অসম নৰ্থ ইষ্ট। যাকে যাকে দেশী বিদেশী পক্ষী, পক্ষীৰ কোলাহলত মুখৰিত খনামুখৰ কচুবিল পুখুৰী পাৰ, পক্ষীৰ জলকেলিয়ে আকৰ্ষিত কৰিছে সকলোকে। জাক জাক পৰিভ্ৰমী পক্ষীৰ কল কলৰৱত এক অনন্য মাত্ৰা পাইছে শোণিতপুৰৰ খনামুখৰ কচুবিল পুখুৰীৰ পাৰে। পৰিভ্ৰমী চৰাইৰ কোলাহলত মুখৰিত খনামুখ কচুবিল, অসমৰ প্ৰাকৃতিক অনুকূলতাই সততে আকৰ্ষণ কৰে বিশ্বৰ ভিন্ন প্ৰজাতিৰ পৰিভ্ৰমী চৰাই। শীত আৰু বসন্ত ঋতুত দেখা যায় নানান পৰিভ্ৰমী পক্ষীৰ জাক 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 চৰাই পুখুৰীৰ পাৰত আপোন মনে জলকেলি কৰি থকা দৃশ্যই স্থানীয় ৰাইজক আপ্লুত কৰাৰ লগতে এই পৰিৱেশে আকৰ্ষিত কৰিছে আন বহুতকে। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে থকা পুখুৰীত পৰিভ্ৰমী চৰাইৰ জলকেলিয়ে আকৰ্ষিত কৰিছে পথছোৱাৰে অহা যোৱা কৰা লোকসকলকো। পৰিভ্ৰমী চৰাইৰ জাকৰ যাতে কোনো ধৰণৰ হানি বিঘিনি নঘটে তাৰ বাবে ৰাইজে চকু ৰাখিছে। বছৰ বছৰ ধৰি পুখুৰীসমূহলৈ পৰিভ্ৰমী চৰাইৰ আগমন ঘটি আহিছে। আনহাতে বহু মৎস্যজীৱী পৰিয়ালৰো জীৱন জীৱিকাৰ স্থল এই পুখুৰীবোৰেই। আমাৰ ইয়াতে চৰাইবিলাক সদায় বহি থাকে, ওৰাল চৰাই প্ৰায়। আৰু আমাৰ এইটো হেৰি 21জনীয়া গোট আছে, গোটৰ হেৰিত আছে, এইটো চৰাইবিলাক নামাৰে। আমাৰ এইটো আমি দেখচোন কৰি থাকোঁ, এইটো আমাৰ কামটো।
আহিলে ভাল লাগে আৰু আমাৰ কমিটিবিলাক কৈছে এটো কাকো মারিব নিদিবি এটো ইয়াতে আমাৰ পালন হ'ব এটো আমাৰ পোৱালি দিব এনেকৈ আৰু কৰিছে এই গধূলি আহে ৰাতিপুৱা আহে ৰাতিপুৱা আহি ইয়াতে খেলি তেলি থাকে গাঁও চাও দৈ থাকে এটো আমাৰ ভাল লাগে ৰঙাপৰাৰ পৰা ধনেশ্বৰ কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট